हेलो गाइस वेलकम टू यूट्यूब चैनल टेक्निकल गावले बंधुসকল আজি ভিডিওটোৰ মাধ্যমেৰে তোমালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছোঁ যিসকলে ইউটিউবত কাম কৰি আছে বা ইউটিউবাৰ তেওঁলোকৰ বাবে বহুতে এটা ইনফৰমেশ্যন আজি এই ভিডিওটো হ'বলৈ গৈ আছে যিসকলৰ চেনেল মনিটাইজ অন হৈছে তেওঁলোকৰ বাবে গুগলৰ বা ইউটিউবৰ ফালৰ পৰা এটা নটিচ দি দিছে ইতিমধ্যে যে এডচেন্স তোমালোকে ইতিমধ্যে গম পাইছে এডচেন্সৰ যিটো আমাৰ ইউএছ টেক্স ডকুমেণ্টছ যিটো আচলতে আছে সেই ইউএছ টেক্সৰ ফালৰ পৰা এটা নটিচ আহিছে এইখন ফৰ্ম ফিল আপ নকৰিলে আচলতে চেনেলটো হৈ যাব পাৰে নাইকিয়া হৈ যাব পাৰে চেনেলটো বহুতো প্ৰব্লেম হ'ব পাৰে চ' তোমালোকে এই ভিডিঅ'টো বহুতেই মনোযোগ সহকাৰে চাবা যিসকলে ইউটিউবত কাম কৰিছে বা ইউটিউবৰ চেনেলটো মনিটাইজ অন হৈছে তো এই মেইলটোত কি কৈছে আৰু কি কৰিবলগীয়া আছে তোমালোকক সম্পূৰ্ণ তথ্য এই ভিডিঅ'টোৰ মাধ্যমে তোমালোকক জনাম ইয়াতে প্ৰথমতে টাইটেলটো কি আছে তোমালোকে চাব পাৰিছা ইম্পৰ্টেণ্ট চাইন আপ ফৰ পেপাৰলেছ টেক্স ডকুমেণ্ট বাই 31 ডিচেম্বৰ তো তোমালোকে ভালদৰে মনোযোগ সহকাৰে চাবা 31 ডিচেম্বৰ আগতে এইখিনি আচলতে কামখিনি কৰিব লাগিব কোনখিনি কাম আচলতে কৰিব লাগিব সকলোবোৰ তথ্য তোমালোকক জনাম তো ইয়াতে তোমালোকক দেখুৱাইছে যে চাইন আপ ফৰ your paperless text documents in AdSense by 31 December 2021 access your text documents online and help save trace in just a couple minutes তো তোমালোকে যিসকলৰ চেনেল মনিটাইজড অন হৈছে তেওঁলোকে ইতিমধ্যে গম পাইছে টেক্স ডকুমেণ্টছটো তোমালোকে ইতিমধ্যে ছাবমিট কৰিছাই তো ছাবমিট কৰাৰ পিছত কি হৈছে তোমালোকৰ যিবোৰ আচলতে ডকুমেণ্টছ সেইবোৰ এক্সেছ কৰাৰ ক্ষেত্ৰত ইউটিউবৰ সহযোগ কৰাৰ কাৰণে আচলতে পেপাৰলেছ কৰিবলৈ কৈ আছে যে আচলতে তোমালোকৰ যিটো ডকুমেণ্টছ আছে সেই ডকুমেণ্টছবোৰ টেক্সৰ ফৰ্ম যিবোৰ আছে সেই ফৰ্মটো তোমালোকৰ বাই পষ্টত দিয়াৰ কথাটো আছিলে তো বাই পষ্টত দিলে বহুতো কষ্ট হৈ যায় সেইকাৰণে এই কষ্টটো ৰেহাই কৰাৰ কাৰণে ইউটিউবে এটা প্ৰচেছ হাতত লৈছে যে তোমালোকৰ পেপাৰলেছ কৰি দিব তো পেপাৰলেছ কৰাৰ কাৰণে তোমালোকে কি কৰিব লাগিব সেই সম্পৰ্কে আজি এই ভিডিঅ'টো হ'বলৈ গৈ আছে সকলোবোৰ তথ্য ইয়াতে মেইলত কৈয়ে দিছে ইউটিউবৰ ফালৰ পৰা তো হোৱাট ডু আই নিড টু ডু ইয়াতে ভালদৰে কৈছে তো তোমালোকক ষ্টেপ বাই ষ্টেপ তোমালোকক দেখুৱাম ফাৰ্ষ্ট অফ অল তোমালোকক কি কৈছে প্ৰথমে তোমালোকক নাম্বাৰ ৱাইজ টপিক ৱাইজবোৰ আচলতে তোমালোকক জনাই দি আছোঁ কি কৰিব লাগিব তাৰপিছত তোমালোকৰ প্ৰেক্টিকেলিও দেখুৱাই দিম কি কৰিব লাগিব তো ভিডিঅ'টো মনোযোগ সহকাৰে চাবা বহুতেই ইম্পৰ্টেণ্ট হয় যিসকলৰ চেনেল মনিটাইজ হৈছে তোমালোকে গমে পা কিমান কষ্ট কৰি মনিটাইজটো অন কৰা যদি এইখিনি ভুলৰ কাৰণে চেনেলটো আচলতে বহুতো প্ৰব্লেম হৈ যায় তোমালোকৰ কেনেকুৱা লাগিব তোমালোকে নিশ্চয়কৈ অৱগত তো তেনেহ'লে প্ৰথমতে চাব পাৰিছোঁ ওৱান চাইন ইন টু ইয়ৰ এডচেন্স একাউণ্ট তোমালোকৰ এডচেন্স একাউণ্ট যিটো জিমেইল আইডিৰে তোমালোকৰ চেনেলৰ এডচেন্স একাউণ্টটো খোলা আছে তেনেহ'লে সেই চেনেলৰ এডচেন্স একাউণ্টটো প্ৰথমতে লগ ইন কৰিব লাগিব লগ ইন কৰাৰ পিছত বা চাইন ইন কৰিব লাগিব চাইন ইন কৰাৰ পিছত ক্লিক পে'মেণ্ট মাৰিব লাগিব মেনেজ ছেটিংছ মাৰিব লাগিব তাৰপিছত তোমালোকৰ পে'মেণ্ট প্ৰফাইল যিটো আছে পে'মেণ্ট প্ৰফাইলটোৰ পিছত ইউনাইটেড ষ্টেটছ আছে তো সকলোবোৰ তথ্য তোমালোকক দেখুৱাইছোঁ ডাইৰেক্টলি মই আচলতে এডচেন্স একাউণ্টত গুচি গৈছে ঠিক আছে এডচেন্স একাউণ্টত যোৱাৰ পিছত কি কৰিব লাগিব তোমালোকক দেখুৱাইছোঁ লেটছ গো চ' ফ্ৰেণ্ডছ গুগলছ এডচেন্সটো আচলতে লগ ইন কৰাৰ পিছত হোম পেজত তোমালোকে এনেকৈ চাব পাৰিবা হোম পেজত এনেকৈ চোৱাৰ পিছত তোমালোকে সো ছাইডত তোমালোকে চাব পাৰিবা তিনিটা লেয়াৰ আছে এই লেয়াৰত তোমালোকে যদি ক্লিক কৰা ইয়াতে তোমালোকে চাব পাৰিবা স্ক্ৰল ডাউন যদি কৰা তেনেহ'লে পে'মেণ্টছ এটা অপশ্যন পাবা ঠিক আছে এই পে'মেণ্টছটোত তোমালোকে ক্লিক কৰিব লাগিব প্ৰথমতে তো পে'মেণ্টছটোত ক্লিক কৰাৰ পিছত কি কৰিব লাগিব তোমালোকক দেখুৱাইছোঁ পে'মেণ্টছত ক্লিক কৰাৰ পিছত তোমালোকৰ অলপ ৱেইট কৰিবা এনেকুৱা ধৰণৰ আচলতে হোম পেজটো পাই যাবা পেজটো পে'মেণ্টছত ক্লিক কৰাৰ পিছত তোমালোকৰ এনেকুৱা আহিব তোমালোকক আকৌ এবাৰ কৈছোঁ যিসকলৰ চেনেল মনিটাইজ অন হৈছে তেওঁলোকৰ বাবে এই আচলতে নটিচটো যিসকলৰ চেনেল মনিটাইজ এতিয়া অন হোৱা নাই তেওঁলোকৰ বাবে এই নটিচটো নহয় তেওঁলোকৰ এই মেইলটো আচলতে অহা নাই যিসকলৰ আচলতে চেনেলটো মনিটাইজ হৈছে তেওঁলোকৰ আচলতে মেইলতহে এই মেইলটো আহিছে ঠিক আছে তো তেনেহ'লে এতিয়া কি কৰিব লাগিব তোমালোকক দেখুৱাইছোঁ স্ক্ৰল ডাউন কৰাৰ পিছত তোমালোকৰ ইয়াতে তোমালোকে একেবাৰে তলৰ ফালে চাব পাৰিবা মেনেজ ছেটিংছ ঠিক আছে প্ৰথমতে এনেকুৱা চাব পাৰিবা তাৰ তলত একেবাৰে তলত তোমালোকে চাব পাৰিবা মেনেজ ছেটিংছ ঠিক আছে এয়া মেনেজ ছেটিংছটোত তোমালোকে ক্লিক কৰিব লাগিব মেনেজ ছেটিংছটোত ক্লিক কৰাৰ পিছত কি কৰিব লাগে তোমালোকক দেখুৱাইছোঁ অকণমান ৱেইট কৰিবা তো নেটৱৰ্ক ইছ্যুৰ কাৰণে অকণমান সময় লাগিব তোমালোকে চাব পাৰিছা তো মেনেজ ছেটিংছত ক্লিক কৰাৰ পিছত কি কৰিব লাগিব তোমালোকক দেখুৱাইছোঁ মেনেজ ছেটিংছত ক্লিক কৰাৰ পিছত প্ৰথমতে তোমালোকৰ পে'মেণ্ট একাউণ্ট পাবা সকলোবোৰ ইয়াতে আছে ডিটেইলছ তোমালোকৰ তো স্ক্ৰল ডাউন কৰিলে তোমালোকে চাব পাৰিবা ইয়াতে ইউনাইটেড ষ্টেটছ টেক্স ইনফো ঠিক আছে
তো ইউনাইটেড ষ্টেটছ যিটো টেক্স ইনফো তাতে ক্লিক কৰিব লাগিব তো তাতে ক্লিক কৰাৰ পিছত তোমালোকৰ কি কৰিব লাগে তোমালোকক দেখুৱাইছোঁ তো ক্লিক কৰাৰ পিছত ইয়াতে সকলোবোৰ ডিটেইলছ আছে যিবোৰ আচলতে তুমি ইউনাইটেড ষ্টেটছ টেক্সৰ কাৰণে ফৰ্ম ফিল আপ কৰিছিলা তোমালোকৰ চেনেল মনিটাইজ হোৱাৰ পিছতে সকলোবোৰ গমাই পাইছা টেক্স ফৰ্ম এটা ফিল আপ কৰিব লাগে তো ইউ এছ টেক্স বুলি কয় এই ইউ এছ টেক্সৰ আচলতে ইয়াতে সকলোবোৰ তথ্য ইয়াতে আছে তো আমাৰ এতিয়া কি কৰিব লাগিব মেনেজ টেক্স ইনফো ইয়াতে তোমালোকে চাব পাৰিবা ইউনাইটেড ষ্টেটছ টেক্স ইনফোৰ তলতে স্ক্ৰল ডাউন কৰিলে মেনেজ টেক্স ইনফো এইটোত আচলতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত তোমালোকৰ এটা নতুনকৈ এটা পেজ আহি যাব এনেকুৱা ধৰণৰ তো ইয়াতে কি লিখা আছে তোমালোকে চাব পাৰিবা সকলোবোৰ ইয়াতে ডিটেইলছ দিয়া আছে যি আচলতে তুমি ফৰ্ম ফিল আপ কৰিছিলা তোমাৰ এড্ৰেছ দিছিলা কি যদি পান কাৰ্ড দিছিলা পান কাৰ্ডৰ ডিটেইলছ সকলোবোৰ আছে তো একেবাৰে তলৰ ফালে যদি লক্ষ্য কৰা মেনেজ ডেলিভাৰী প্ৰিফাৰেঞ্চ ঠিক আছে এইটোত ক্লিক কৰিব লাগিব মেনেজ ডেলিভাৰী প্ৰিফাৰেঞ্চত ক্লিক কৰাৰ পিছত তোমালোকৰ এনেকুৱা ধৰণৰ এটা পেজ আহি যাব ইয়াতে লিখা আছে ইউ এছ টেক্স ডকুমেণ্ট ডেলিভাৰী প্ৰিফাৰেঞ্চ তো ইয়াতে পেপাৰলেছ কৰিব দিছে আচলতে তোমালোকৰ অফিচিয়েলি আচলতে ইউটিউবৰ যিটো মেইল আছে সেই মেইলটো কোৱা মতে পেপাৰলেছ কৰিব লাগে আৰু ছেভ কৰিব লাগে তো পেপাৰলেছ কিয় কৰিব লাগে আচলতে যিটো পেপাৰ যিটো আছিলে যিটো আমাৰ ইউ এছ টেক্স ডকুমেণ্টছ ডেলিভাৰী যিটো আছিলে যিহেতু তোমালোকৰ গমে পোৱা ইউটিউবৰ ফালৰ পৰা টেক্স লোৱা ব্যৱস্থা কৰিছে ইউ এছ আচলতে ইউনাইটেড ষ্টেটছত যিবিলাক ভিডিঅ' ভিউ হ'ব তাৰ যিবিলাক ৰেভিনিউ তাৰে কিমান পাৰ্চেণ্ট লয় সেইটো এতিয়া কোৱা নাই কিন্তু টেক্স ল'ব বুলি কৈছে তো টেক্সৰ ইনফৰমেশ্যনৰ কাৰণে ফৰ্মটো আচলতে বাই পষ্টত দিয়াৰ কথা আছিলে তো এতিয়া বাই পষ্টত তোমালোকে আচলতে তেওঁলোকে নিদিব সেইকাৰণে এইটো এগ্ৰি কৰাৰ কাৰণে এইটো কৰিব লাগিব তো তোমালোকে চাব পিছত পেপাৰলেছ কৰিব লাগিব ঠিক আছে পেপাৰলেছ কৰাৰ পিছত ইয়াতে কণ্ডিশ্যনবোৰ আছে কিয় পেপাৰলেছ কৰিব লাগিব ইয়াতে সকলোবোৰ লিখা আছে কষ্টটো বেছি হয় আচলতে মেইল বাই পষ্টত তো সেই কষ্টটো আচলতে ছেভ কৰাৰ ক্ষেত্ৰত এইটো কৰিছে ঠিক আছে তো সকলোবোৰ চোৱাৰ পিছত আই একচেপ্ট দ্য পেপাৰলেছ ডেলিভাৰী এগ্ৰিমেণ্ট ঠিক আছে এইটোত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমালোকৰ কি কৰিব লাগিব এটা কাম আছে লাষ্টলি আপডেট ডেলিভাৰী প্ৰিফাৰেঞ্চ এইটো তোমালোকে জাষ্ট ক্লিক কৰিব লাগিব তো তোমালোকক আকৌ এবাৰ কৈছোঁ এইখিনি কাম যদি তোমালোকে নকৰা তোমালোকৰ চেনেলৰ প্ৰব্লেম হ'ব পাৰে বা তোমালোকৰ এডচেঞ্চ গুগল এডচেঞ্চৰ প্ৰব্লেম হ'ব পাৰে তো বাকীখিনি সকলোবোৰ কাম হৈ গ'ল তোমালোকে চাবই পাৰিছা তো এইটোৱে আছিলে তো সকলোবোৰ ছেটিংছ হোৱাৰ পিছত তোমালোকৰ যে কামখিনি হ'ল কেনেকৈ চেক কৰিবা ইয়াতে তোমালোকৰ পেপাৰলেছ ইতিমধ্যে লেখা আহি গ'ল এইটো কিন্তু আগতে নাছিলে তো এইটো পেপাৰলেছ হৈ গ'ল এইখিনিয়ে কাম আছিলে তো আজি ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনাইছোঁ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰি দিবা যিসকলে ইউটিউবত তোমালোকৰ বন্ধু বান্ধৱীসকল যদি ইউটিউবত কাম কৰিছে বা ইউটিউবত ভিডিঅ' আপলোড দি আছে আৰু ইউটিউবৰ পৰা আৰ্নিং কৰিছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো বহুতেই হেল্পফুল হ'ব তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা এণ্ড আজি ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ